আজি চ'ত মাহৰ অন্তিম দিন, আজি চ'ত সংক্ৰান্তি। বাংলা মাহৰ অন্তিম দিনটোক সংক্ৰান্তি বুলি কোৱা হয়। এই চ'ত সংক্ৰান্তি পালন হিচাপে আজিৰ দিনটোত বিভিন্ন শাক পাচলি খোৱাৰ ৰীতি নীতি আছে। অসমত বিভিন্ন জাতি জনগোষ্ঠীৰ বাসস্থান। আজি ধৰ্মীয় ৰীতি নীতিৰে বৰাক উপত্যকাৰ তিনিখন জিলাত পালন কৰা হৈছে চ'ত সংক্ৰান্তি। বাংগালীৰ জীৱনত চ'ত সংক্ৰান্তিৰ তাৎপৰ্য সুকীয়া। এই দিনটো আচলতে বসন্তৰ বিদায় আৰু গ্ৰীষ্মৰ আৰম্ভণি। এনে এটা দিনে অতীজৰে পৰাই বাংগালীৰ বুকুত অপৰিসীম তাৎপৰ্য কঢ়িয়াই লৈ আহিছে। চ'ত সংক্ৰান্তিৰ উৎসৱত খোৱা বোৱা জড়িত হৈ আছে। চ'ত মাহৰ অন্তিম দিনা পুৱা নিমপাত আৰু চাল ভাজি একেলগে খোৱা চ'ত সংক্ৰান্তিৰ পুৰণি প্ৰথা। বহুতে বিশ্বাস কৰে যে এই খাদ্য খালে গোটেই বছৰটো সুস্থ হৈ থাকিব পাৰে সকলোৱে। খাদ্য তালিকাত শাক পাচলিকে ধৰি সাতবিধ তিতা খোৱাৰ পৰম্পৰাও আছে। চ'ত সংক্ৰান্তিৰ কিছুমান পৰম্পৰাগত খাদ্য হৈছে নিমপাত ভাজি, চজিনা চৰচৰী, নিৰামিষ তৰকাৰী, কেঁচা কঁঠালৰ তৰকাৰী, গিমা শাক আৰু আলু একেলগে ভাজি, মৰাপাত শাকৰ ভাজি আৰু টেঙা দাইল। চ'ত সংক্ৰান্তিৰ অন্যতম পৰম্পৰাগত খাদ্য হৈছে টেঙা দাইল। এই উৎসৱৰ আটাইতকৈ সাধাৰণ খাদ্য যিটো টেঙা আম দি বনোৱা হয় দাইল।